গুরু বগাইছে লেমরে পোহৰ পৰুৱা বগাইছে সোণৰ জেঠে পৰুৱা নামটো পৰুৱা আৰু মোৰ গাঁৱৰে মোৰ বক্তা হব ঢুকাল মানুহৰ নাম লেমৰ আছিলে লেমৰ ককাক পেলাই পেলাই ডাঙৰ লেম সৰু আৰু ফুলেশ্বৰ মাজত লেমৰ মাজু ফুলেশ্বৰ সৰু লেম লেম ফেলাই গৈ বগাইছে ভাইকৰ নাম লেম লেমৰ পোহৰত সোণৰ ঠাই পৰুৱা বগাইছে এইটো এটা কাহিনী আগবাঢ়িছো সকলোৱে আহি আসন গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ আমাৰ সাংস্কৃতিক কাৰ্যসূচী আছে জি জুৱাই সন্মিলন যিটো অনুষ্ঠানে আজি আমি যেতিয়া এই স্থানত উপস্থিত হৈছিলোঁ আহিয়ে কিন্তু আমাৰো মনবোৰ ভৰি পৰিছিল কিয়নো এই গাঁওখনৰ যোৰহাটৰ এই গাঁওখনত যিখন গাঁৱৰ কথা মই আপোনালোকৰ আগত উল্লেখ কৰিছোঁ যোৰহাটৰ চিনামৰা মাজগাঁও বৰভেটা মাজগাঁৱৰ এটা পৰিৱেশ গাঁওখনে এটা ব্যতিক্ৰমী কাৰ্যসূচী লৈছে যিটো কাৰ্যসূচীৰ জৰিয়তে বিভিন্ন প্ৰান্তত অসমৰেই হওক অসমৰ বাহিৰতেই হওক সিঁচৰিত হৈ থকা যি জোঁৱাইসকলক গাঁওখনৰ লগত চিনাকি কৰি দিয়াৰ এটা লক্ষ্য লৈ খুব এটা সুন্দৰ ব্যতিক্ৰমী প্ৰচেষ্টা লৈছে আৰু সকলো আহিছে মই আহি ইয়াতে খবৰ কৰিছিলোঁ 48 গৰাকী যি জোঁৱাই আহিছে আহি নিজৰ আপোন গাঁওখনৰ এই যিটো হেঁপাহৰ অনুষ্ঠান যি জোঁৱাই সন্মিলন এই অনুষ্ঠানটোত অংশ লৈছে চাওক সকলোৰে মুখত হাঁহি খুব স্ফূৰ্তি এটা ভাৱ লৈ আছে যিহেতু মাঘৰ বিহুৰ পৰশটো আছেই আৰু এই মাঘৰ বিহুৰ যিটো উমাল পৰশ সেই পৰশটো লৈ কিন্তু আজি সকলোৱে নিজৰ মাকৰ ঘৰলৈ নিজৰ শহুৰেক শাহুৰেকৰ ঘৰলৈ আহি সকলোৱে আনন্দ স্ফূৰ্তি কৰিছে কোনোবাই যদি ইয়াতে বহুদিনৰ পূৰ্বে বৃহস্পতিৰ ভাও দি নিজৰ পত্নীক লাভ কৰিলে আৰু কোনোবাই কিন্তু পথৰে আহি থাকোঁতে বহু পুৰণা নষ্টালজিক হৈ পৰিছে বহু পুৰণা স্মৃতি ওলাইছে মই উদ্যোক্তা আছে ডক্টৰ বিজয় কৃষ্ণ পাচলি ছাৰ আছে খুব সুন্দৰ এটা অনুষ্ঠান আয়োজন কৰিছে কেনেকুৱা কি লক্ষ্য কি উদ্দেশ্য কিন্তু ভাল লাগিছে সকলোৱে ভাল লাগিছে প্ৰকৃততে এনেকুৱা কথাটো যে আমাৰ এখন গাঁৱত আমি ল'ৰা ছোৱালী সকলো থাকোঁ সন্তানৰ ল'ৰাও থাকে ছোৱালীও থাকে কিন্তু আমি গাঁওখনত ল'ৰাবোৰ থাকি যাওঁ ছোৱালীবোৰ বিয়া দি উলিয়াই দিয়ে আৰু তেওঁলোক গুচি যায়গৈ কেতিয়াবা এনেকুৱা হয় আমি যিবোৰ ল'ৰা ছোৱালীৰ লগত আমাৰ বৰ বলমত পুখুৰীত সাঁতুৰি নাদুৰি কথা বতৰা খেল ধেমালি খেলি ডাঙৰ হৈছিলোঁ তেওঁলোকক বহুত বছৰলৈ নেদেখা হৈ যাওঁ আনকি এই অনুষ্ঠানটোৰ কাৰণে যেতিয়া নিমন্ত্ৰণ কৰিবলৈ গৈছিলোঁ মোৰ এজন বন্ধুৰ বায়েকক মই 42 বছৰৰ মূৰত গৈ লগ পাইছিলোঁ তেওঁ একেবাৰে সলনি হৈ গৈছে আৰু তেতিয়া আমি ভাবিছিলোঁ যে এই অনুষ্ঠানটো আমি এতিয়া এটা সঁচাকৈ প্ৰকৃততে পাতিবলগীয়া এটা অনুষ্ঠান পাতিছোঁ যিটোৱে আমাৰ সকলো যি জোঁৱাইক আজিৰ পৰা আমাৰ গাঁওখন প্ৰতিষ্ঠা হোৱাৰ পৰা যিমানবিলাক যি জোঁৱাইক এতিয়ালৈকে জীয়াই আছে সকলোকে মাতি আনি প্ৰত্যেকৰে যাতে প্ৰত্যেকৰ লগত চিনাকি হোৱাটো ভাল কাৰণ কোনেও কাকো চিনি নোপোৱা হয় বহুত দিনৰ মূৰত গাঁৱলৈ আহে তেওঁ নিজৰ পৈতৃক গৃহখনলৈ আহে কিন্তু সামাজিক অনুষ্ঠানত হয়তো এইদৰে একেলগে কোনেও কাকো কেতিয়াও লগ পোৱা নাই আৰু সেই লগ পোৱাবৰ কাৰণে তেওঁলোকক ৰোমান্টিক কৰিবৰ কাৰণে নষ্টালজিক কৰিবৰ কাৰণে তেওঁলোক আনন্দিত হ'বৰ কাৰণে আমাৰ এই প্ৰগতি পুথিভঁৰাল আৰু বৰভেটা মাজগাঁও লোকসেৱা সমিতিৰ এই যুটীয়াভাৱে এই প্ৰচেষ্টা আমি লৈছোঁ আৰু আশা কৰিছোঁ আমাৰ যি জোঁৱাইসকলে এই প্ৰচেষ্টাত সুখী হৈছে নিশ্চয়কৈ আত্মিকতাটো সমৃদ্ধিশালী কৰিছে আপুনি ক'ৰ পৰা আহিছে মই বিয়া হৈছোঁ লখিমপুৰলৈ কিন্তু এতিয়া থাকোঁ বৰ্তমান গুৱাহাটীত মই গুৱাহাটীৰ পৰা আহিছোঁ নিমন্ত্ৰণ ৰক্ষা কৰি বহুত ভাল লাগিলে আমাৰ প্ৰগতি পুথিভঁৰাল আৰু লোকসেৱা আয়োগে যিটো আমাৰ অনুষ্ঠান পাতিলে পাতি আমাক মই 2000তে বিয়া হৈ গৈছিলোঁ মই দূৰত থকা হেতুকে মানুহখিনিক লগ নাপাওঁ আজি আহি লগ পাই ইমান ভাল লাগিলে মানে যিটো ভাষাৰে বুজাব নোৱাৰি আৰু সকলোকে মোৰ ফালৰ পৰা মৰম যাচিছোঁ বহুত ভাল লাগিলে এই অনুষ্ঠানটো আপুনি ক'ত বিয়া হৈছে মই দেৰগাঁৱলৈ বিয়া হৈছোঁ মই 2002ত বিয়া হৈছোঁ
আৰু এইখিনি সময় এই মুহূৰ্তটো আমাক দিয়াৰ বাবে খুবেই সুখী আমি। আপোনাৰ এৰেঞ্জ মেৰেজ আছিলে নাই হেৰি আছিলে লাভ মেৰেজ আছিলে? এৰেঞ্জ মেৰেজ আছিলে। আজি আৰু এটা কথা, আপোনাৰ জোঁৱাই আপোনাৰ মানুহগৰাকী আহিছে? মানুহজন আহিছে। মই অকণমান এগৰাকী ব্যক্তিক দেখিছিলোঁ অলপ আগতে দেখিছিলোঁ, তেওঁক অকণমান আগলৈ আহিলে সুবিধা হ'ব। মই খুব এটা সুন্দৰ কাহিনী কৈছিলে, যিটো কাহিনী আচলতে এইবিলাকেই আচলতে জীয়াই থকাৰ শক্তি। মই প্ৰথমতে আপোনাৰ নামটো জানিব বিচাৰিছোঁ। খুব ধুনীয়া এটা কাহিনী কৈ আছিলে যে আপুনি ইয়ালৈ ইয়াত ভাও দিছিলে আৰু ভাও বৃহস্পতিৰ ভাও দিছিলে আৰু তাৰপিছত আপুনি আপোনাৰ নিজৰ জীৱন সংগীতিক লগ পালে তাতে। কেনেকৈ গোটেই কাহিনীটো অকণমান? মই মানে ইয়াতে আছিলোঁ, হয় ইয়াত মোৰ মাহী ঘৰত আছিলোঁ। মাহী ঘৰত থাকোঁতে ইয়াত এটা অনুষ্ঠান পাতিছিলে ভাগৱত পাঠ। সেই ভাগৱত পাঠৰ পিছত এখন অখণ্ড ভাগৱত পাঠ পাতে যে, হয় অসমত অখণ্ড ভাগৱত পাঠ। তাৰপিছত অখণ্ড ভাগৱত পাঠৰ পিছত যিখন নাট আৰম্ভ কৰে, নাট এখন সন্ধ্যালৈ নাট পাতে শেষৰ দিনাখন, সেই নাটখনত মই ভাও লৈছিলোঁ, মই বৃহস্পতি গুৰু ভাও লৈছিলোঁ। আৰু মোৰ মানে এতিয়া যিগৰাকী পত্নী, তেওঁ বৃহস্পতি গুৰুৰ পত্নীৰ ভাও লৈছিলে। তাৰপিছত তেতিয়াই দেখিছিলোঁ তেওঁ, তেতিয়াই দেখি পেলাই মোৰ ভাল লাগিলে, প্ৰেম হোৱা নাছিলে। তাৰমানে নামঘৰৰ ভিতৰত যেতিয়া মই তেওঁক আপোনাৰ তাৰাৰ যিটো ড্ৰেছত তেওঁ আছিলে, সেই সময়ত মই দেখিছিলোঁ তেওঁ। সেই সময়ত দেখি মই নামঘৰৰ ভিতৰতে মই ভাবিলোঁ, মই এই ছোৱালীজনীক খুব ভাল দেখিছোঁ, মই এদিন বিয়া পাতিমেই। তাৰপিছত যোগাযোগ কৰিলোঁ। এদিন আহি মই নিজেই সুধিলোঁ দেউতাকক সুধিলোঁ যে আপুনি আপোনাৰ ছোৱালীজনী মোলৈ বিয়া দিবনে? দেউতাকৰ প্ৰশ্নটো বৰ উল্টা আছিলে। আকৌ দেউতাকে সুধিছিলে যে তুমি ছোৱালীজনীৰ লগত কথা পাতিছা নি? মই বোলো মই ছোৱালীৰ লগত কথা পতা নাই, মই ভাবিছোঁ যে আপোনাকহে সুধিলে ভাল হ'ব। তেতিয়া তেখেতে ক'লে যে মই চিন্তা কৰি মই কমগৈ পিছত। তাৰপিছত আৰু তেনেকৈয়ে আপোনালোকৰ সম্পৰ্কটো হ'ল, ঘৰুৱা মানুহৰ লগত সম্পৰ্ক কৰি মোৰ বিয়াবোৰ হৈ গ'ল। এতিয়া বৰ সুখেই আছোঁ, মোৰ কন্যা সন্তান এটা আছে, এইবাৰ মেট্ৰিক পাছ কৰিছে, হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পঢ়িছে। ধন্যবাদ জনাইছোঁ। আপোনালোকৰ সংসাৰ আৰু কটকটীয়া হৈ থাকক, সদায় কটকটীয়া হৈ থাকক। আপুনি ক'লৈ বিয়া হৈছে? আপোনাৰ যোৱা বিয়া, আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ কুহুমজুগুনীয়া গাঁৱত। কুহুমজুগুনীয়া গাঁৱত বিয়া দিছে? অঁ হয়। আপুনি এইখন গাঁৱৰে? মই এইখন গাঁৱৰ জীয়ৰী। এটা কথা থাকে, যেতিয়া জোঁৱাই শাহুৱেকৰ ঘৰলৈ শহুৰেকৰ ঘৰলৈ আহে, জোঁৱাইৰ কাৰণে সদায় ভাল বস্তুটো থয় বুলি কয়, হয় নাই বাৰু? মায়ে সদায় ভাল বস্তু খিনি ভালৰ ভাল কত দৈ সন্মুখৰ কত থয়, সন্মুখৰ কত মায়ে থয়। আজিও থয় তেনেকৈ? আজিও থয়, পিছে মা আজি অলপ দিন হৈছে ঢুকাইছে, এতিয়া ঢুকাইছে। মই আপুনি আপুনি ক'ত বিয়া হৈছে? মই ক্লাব ৰোড চন্দননগৰত বিয়া হৈছোঁ। আজি কেনেকুৱা লাগিছে ইয়াত? আজি বহুত ভাল লাগিছে, এনেকুৱা এটা ব্যতিক্ৰমী অনুষ্ঠান দেখি মনটো বহুত ফুলিত হৈ পৰিছে। মানে সকলো একেলগ হৈছে, হয়নে? আপুনি ক'ত বিয়া হৈছে? মোৰ বৰখঙীয়া গাঁও। বৰখঙীয়া, বৰখঙীয়াৰ পৰা মাছগাঁৱৰ পৰা বৰখঙীয়ালৈ গ'ল, এইটো প্ৰেম বিবাহ আছিল নে এৰেঞ্জ মেৰেজ আছিলে? প্ৰেম বিবাহেই আছিলে। আৰু কেনেকৈ আছিলে? অকণমান আগলৈ আহক, ভাল লাগিব, আহক আগলৈ আহক। কেনেকুৱাকৈ আছিলে? আজি আপোনাৰ দাদা আছে নাই? অকণমান কৈ দিলে খুব ধুনীয়া লাগিব আৰু আৰু বস্তুটো আকৰ্ষণীয় হ'ব। নাই দিন হ'ল নহয়, তথাপি আৰু মানে তেওঁ আমাৰ গাঁৱলৈ চিঠি লিখা দিনৰ আছিল নে কেতিয়াৰ আছিলে সেইটো কওক? তেতিয়া চিঠি মানে তেতিয়া ফোন আহিছিল আৰু, ফোন আছিল, লেণ্ড ফোনটো আছিলে, মানে এণ্ড্ৰইড মোবাইল নাছিলে, এণ্ড্ৰইড নাছিলে তেতিয়া। আপুনি আপুনি ক'ত বিয়া হৈছে? নতুন হৈ আছে যেন পাইছোঁ। হয় হয়, নতুনকৈ বিয়া হৈছোঁ, মোৰ দুবছৰ হ'বহে এতিয়া, দুবছৰ হ'ব। হয় হয়, আৰু আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু আমাৰ উদ্যোক্তাসকলকো ধন্যবাদ জনাইছোঁ এনেকুৱা এটা অনুষ্ঠান পতাৰ বাবে। হয়তো এইটো প্ৰথম অনুষ্ঠান যেন লাগিছে, এনেকুৱা ভবাও নাছিলোঁ এনেকৈ যে পাতিব বুলি। এটা জীৱন জীয়োৱাৰ এটা ধুনীয়া পৰিকল্পনা, হয়নে? মই অকণমান আপুনি আপুনি ক'ত বিয়া হৈছে? আপুনি ইয়াৰে হয়? মই ইয়াত বাসিন্দা, মাছগাঁৱত মই বাসিন্দা। 2001 ডিচেম্বৰত মই বৰভেটা মাছগাঁৱত বাসিন্দা হ'লোঁ। মোৰ ল'ৰা তিনিটা, তাৰে মোৰ মাজু ল'ৰাটো এতিয়া এবছৰ তিনিমাহ হৈছে, পলুপ্ৰাপ্তি হ'ল, আৰু দুটা ল'ৰা মোৰ আছে। আজি ভাল লাগিছেনে? বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। মই বাইদেউ অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। খুব ধুনীয়াকৈ আয়োজন কৰিছে আপোনালোকে, নিজৰ যি জোঁৱাইসকলক আমন্ত্ৰণ কৰি আনি খুব ধুনীয়া এটা পৰিৱেশ।
হয়, খুব ভাল লাগিছে। এয়া প্ৰগতি পুথিভঁৰাল আৰু বৰঘটা মাজগাঁও লোকসেৱা সমিতিৰ এক অনন্য প্ৰয়াস বুলিয়ে মই ক'ব বিচাৰিছোঁ। যিহেতু আমাৰ বিয়া দি উলিয়াই দিয়া জীয়ৰীসকলক পিছৰ প্ৰজন্মই প্ৰায় পাহৰি যোৱা যায়, কিন্তু আজি এই অনুষ্ঠানটোৰ জৰিয়তে সকলোখিনি জীয়ৰী আহিছে, জোঁৱাই আহিছে, আমাৰ নৱপ্ৰজন্মই তেওঁলোকক লগত পৰিচয় হ'বলৈ সুবিধা পাইছে। আমি খুব সুখী আমাৰ জীয়ৰী আৰু জোঁৱাই ভিনদেউ আৰু ভণ্টিসকলক আমি আমাৰ মাজত পাইছোঁ। নিশ্চয়কৈ আপুনি আপুনি ক'ত বিয়া সোমাইছে? অলপ আগতে মানে বৃহস্পতিৰ পৰিবাৰ গম পাইছো মই। আৰু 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 যদি অকণমান আপুনি ইয়াৰ নে বিয়া এখন আপোনাৰ মাৰ গাঁও গাঁও খুবেই ভাল লাগিছে। মই আচলতে গাঁৱৰ যুৱকসকলৰ শলাগ লৈছো, তেওঁলোকে মানে কোনেও নকৰা এটা প্ৰয়াস কৰিবলৈ যত্ন কৰে, তাৰ নিদৰ্শন এইটোৱেই আচলতে। মই ভাবিছো এনেকুৱা এটা অনুষ্ঠান আজিলৈকে হয়তো কোনেও পতা নাই, তেওঁলোকে যে ভাবি এনেকুৱা এটা অনুষ্ঠান পাতিছে, আমাক লগ কৰাইছে, খুবেই ধন্যবাদ। অকণমান উদ্যোক্তা আছে দুগৰাকী, মই কথা পাতিব লাগিব অকণমান, দাদা আগলৈ আহিলে সুবিধা হ'ব। খুব ধুনীয়াকৈ এটা অনুষ্ঠান আজি আয়োজন কৰিলে, যিটো অনুষ্ঠানৰ জৰিয়তে কিন্তু কেৱল মাত্ৰ আমি যান্ত্ৰিক হৈ গৈছোঁ, সকলো যান্ত্ৰিক হৈ গৈছোঁ, যান্ত্ৰিকতাৰ মাজতো কিন্তু এই অনুষ্ঠানবিলাকেই আমাৰ কিছু সাহস বেলেগ দুগুণ সাহস দিয়ে, হয়নে? হয় হয়, আমাৰ আচলতে জীয়াই থকাৰ অনুপ্ৰেৰণা যোগায়। হ্যাঁ, সদায় গতানুগতিক জীবনটো সদায় মানে সহনশীলতার বাইরে গুছি যায়, গতি এইবিলাক অনুষ্ঠান অগতানুগতিক অনুষ্ঠান আমি ভাবিছো আমি আয়োজন করছো, সকলকে লগার চিন্তা করছো, আর এইবিলাকে জিয়াই থাকার ক্ষেত্রে আর অকান জীবনটা উপভোগ করবলে আমাক উৎসাহিত করবে বলে আশা করছো। নিশ্চয়কই ধন্যবাদ জানাইছো, সকলকে ধন্যবাদ জানাইছো, সকলে কিন্তু আমার কৈছে 48 গৰাকী জি জুয়াই আজি এইখন গাঁৱত আহিছে। আর ইয়াতে মই আকৌ এটা কথা, আটাইতকৈ বয়সীয়াল কোন আছে বাৰু? বহুত দিনৰ আগতেই গাঁওখনে গুছি যোৱা আপুনি আছে, আপুনি কিমান দিনৰ আগতে বিয়া হৈছে? তাৰপিছত আজি গাঁৱলৈতো ঘৰলৈ আহি থকা হয়, কিন্তু আজি এই পৰিৱেশটো ভাল লাগিছে, বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। এনেকুৱা এটা পৰিৱেশ পাম বুলি ভবা নাছিলো, কিন্তু আজি এই পৰিৱেশটো পাই পেলাই বহুত আনন্দ লাগিছে আমাৰ। কি নাম আপোনাৰ? কি নাম? পূর্ণিমা নেওম। 75 চনতে গাঁওখনৰ পৰা বিয়া হৈ গৈছে? 75 চনতে গৈছো। তেখেতৰ স্কুলৰ চাকৰি আছিলে, শিক্ষক আছিলে, কিন্তু তেখেত 1998ত মানে ঢুকাইছে। ধন্যবাদ জানাইছো। এয়া আছিলে যোৰহাটৰ চিনামৰা বৰভেটা মাছগাঁৱৰ পৰিৱেশ। মই আকৌ কৈছো, বাৰে বাৰে কৈছো, যে এই যি আচলতে তেওঁলোকৰ প্ৰয়াস, যিটো আচলতে জি জুৱাই সন্মিলন, এই সন্মিলনৰ জৰিয়তে কেৱল মাত্ৰ তেওঁলোকৰ মাজত এটা আত্মীয়তাৰ সম্পৰ্কই নহয়, ইয়াৰ জৰিয়তে কিন্তু বিভিন্ন প্ৰান্তৰ, অসমৰ বিভিন্ন প্ৰান্তত সিঁচৰিত হৈ থকা কৃষ্টি সংস্কৃতিৰ কিন্তু ভাগ বতৰোৱা ঘটিছে, আৰু এই কৃষ্টি সংস্কৃতিৰ ভাগ বতৰোৱাৰ জৰিয়তে কিন্তু সমাজখনলৈ, প্ৰত্যেক স্থানৰ সমাজখনলৈ কিন্তু এটা যোগাত্মক বাৰ্তা গৈছে, যিটো নেকি উদ্যোক্তাসকলৰ কাৰণে অন্যতম এক ব্যতিক্ৰমী প্ৰয়াস, অন্যতম এক যোগাত্মক প্ৰয়াস বুলি আমি অৱগত কৰিব পাৰোঁ।